নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। আৰু অতিকৈ বেয়া খবৰ যে ভাৰতৰ কোকিলকণ্ঠী গায়িকা লতা মংগেশকাৰৰ আজি মৃত্যু হয়। আমাৰ চেনেলৰ ফালৰ পৰা তেখেতলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম লতা মংগেশকাৰৰ ভাৰতীয় ক্ৰিকেট টীমলৈ অৱদান আৰু লতা মংগেশকাৰৰ ভাৰতীয় ক্ৰিকেটৰ প্ৰতি থকা প্ৰেম এই সন্দৰ্ভত। লতা মংগেশকাৰ এজন ডাঙৰ ক্ৰিকেট সমৰ্থক আছিল। বিশেষকৈ ভাৰতীয় ক্ৰিকেট টীমক তেওঁ বৰ ভাল পাইছিল। শচীন তেণ্ডুলকাৰ তেওঁ প্ৰিয় ক্ৰিকেটাৰ আছিল। যেতিয়া শচীন তেণ্ডুলকাৰ ৰিটায়াৰ হৈছিল তেতিয়া লতা মংগেশকাৰে এই কথাটো শুনি যথেষ্ট দুখিত হৈছিল, যথেষ্ট আঘাত পাইছিল। অন্যহাতে 1983 চনত ভাৰতে যেতিয়া পোনপ্ৰথমবাৰৰ বাবে এদিনীয়া বিশ্বকাপ জয় কৰিছিল কপিল দেৱৰ নেতৃত্বত, তেতিয়াও লতা মংগেশকাৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে মই লৰ্ডছত ফাইনেলখন চালোঁ, বিশ্বাস হোৱা নাই যে ভাৰতে দুবাৰৰ চেম্পিয়ন দল ৱেষ্ট ইণ্ডিজক হৰাই ফাইনেল জিকিছে, এজন ভাৰতীয় হিচাপে মই গৰ্বিত। 1983 চনৰ এদিনীয়া বিশ্বকাপ জিকাৰ ক্ষেত্ৰত লতা মংগেশকাৰৰ এটা ডাঙৰ কাহিনী অন্তৰ্নিহিত হৈ আছে, আমি সেই সন্দৰ্ভত আজি আপোনালোকক জনাব বিচাৰিম। যেতিয়া ভাৰতে 1983 চনৰ বিশ্বকাপ জয় কৰিছিল তেতিয়া ভাৰতীয় ক্ৰিকেট বোৰ্ড অৰ্থাৎ BCCI এটা অতি ভিক্ষাৰী, এটা অতি দুখীয়া ক্ৰিকেট বোৰ্ড আছিল। ভাৰতীয় ক্ৰিকেটাৰসকলক প্ৰাইজ মানি হিচাপে দিবলৈ, উপহাৰ হিচাপে দিবলৈ BCCIৰ হাতত সেই সময়ত একোৱেই নাছিল, এটা ফুটা কৰিও নাছিল। আৰু এনেকুৱা এটা অৱস্থাত লতা মংগেশকাৰ আগবাঢ়ি আহিল BCCIক সহায় কৰিবলৈ। লতা মংগেশকাৰে এখন গানৰ কনচাৰ্ট আয়োজন কৰিলে। যিহেতু লতা মংগেশকাৰ এগৰাকী বিখ্যাত গায়িকা, গতিকে সেই গানৰ কনচাৰ্টখন চাবলৈ বহু লোক তাত জমা হ'ল। বহু লোকে তাত পইচা দি সেই গানৰ কনচাৰ্টখন চালে। ভাৰতীয় ক্ৰিকেট টীমৰ বাবে সেই কনচাৰ্টখন হৈছিল। ভাৰতীয় ক্ৰিকেটৰ বিশ্বকাপ বিজেতা সকলো প্লেয়াৰ তাত আছিল আৰু সকলোৱে যেতিয়া পইচা দি সেই কনচাৰ্টখন চালে তাত বহুত টকা উঠিলে আৰু সেই টকাখিনিয়ে BCCIক লতা মংগেশকাৰে দান কৰিলে আৰু সেই টকাখিনিয়ে BCCIয়ে ভাৰতীয় ক্ৰিকেট টীমৰ সদস্যসকলক প্ৰদান কৰিলে। গতিকে তেনেকুৱা এটা অৱস্থাত যেতিয়া BCCIৰ এটকাও নাছিল তেতিয়া লতা মংগেশকাৰে আগবাঢ়ি আহি সহায় কৰিছিল, BCCIক সহায় কৰিছিল, ভাৰতীয় ক্ৰিকেট টীমক সহায় কৰিছিল। 2011 চনত ভাৰতে যেতিয়া মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত দ্বিতীয়বাৰৰ বাবে এদিনীয়া বিশ্বকাপ দখল কৰিছিল তেতিয়া লতা মংগেশকাৰৰ আনন্দৰ সীমা নোহোৱা হৈছিল আৰু সেই সময়ৰ দৃশ্যাংশ আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এয়া দেখিছে কিদৰে তেখেতে ভাৰতীয় ক্ৰিকেট টীমৰ বিশ্বকাপৰ সৈতে এখন ফটো লৈ পেলাই আনন্দ কৰিছিল। 2016 চনৰ T20 বিশ্বকাপত যেতিয়া ভাৰতে অষ্ট্ৰেলিয়াক পৰাস্ত কৰিছিলে তেতিয়া লতা মংগেশকাৰে টুইট কৰি উল্লেখ কৰিছিলে যে এয়া অতি গৌৰৱৰ ক্ষণ যে ভাৰতে অষ্ট্ৰেলিয়াৰ দৰে এটা কেতিয়াও নহৰা টীমক হৰুৱাই পেলাই টুৰ্ণামেণ্টত আগলৈ যাবলৈ সক্ষম হৈছে। ঠিক সেইদৰে মহেন্দ্ৰ সিং ধোনীয়ে ৰিটায়াৰমেণ্ট লোৱাৰ যেতিয়া নিউজ ওলাইছিল তেতিয়া লতা মংগেশকাৰে টুইট কৰি মহেন্দ্ৰ সিং ধোনীক টেগ কৰিছিল আৰু কৈছিল যে আপুনি এনেকুৱা কথা নাভাবিব, দেশক আপোনাৰ প্ৰয়োজন, আপুনি এনেকুৱা কথা মনত নানিবই। চ' আপোনালোকে দেখিলে যে লতা মংগেশকাৰ কিমান এগৰাকী এক্টিভ, কিমান এগৰাকী ডাই হাৰ্ড ভাৰতীয় ফেন আছিল, ভাৰতীয় ক্ৰিকেট ফেন আছিল। 1983 চনৰ প্ৰথম বিশ্বকাপ বিজয়ৰ পৰা ধৰি একেবাৰে শেষৰ অৱস্থালৈকে তেখেতে ভাৰতীয় ক্ৰিকেটৰ বাবে যিমানখিনি কৰিলে, যিমানখিনি মন্তব্য আগবঢ়ালে, সেয়া সঁচাকৈ মানিব লাগিব। সমগ্ৰ ভাৰতৰ মিউজিক লভাৰৰ লগতে যিসকল ক্ৰিকেট অনুৰাগী আছে তেওঁলোকেও কিন্তু লতা মংগেশকাৰক সদায়ে মনত ৰাখিব এনেকুৱা কিছুমান কাৰ্যৰ বাবে। চ' আজিলৈ এই ভিডিঅ'টো ইমানেই। আজিৰ ভিডিঅ'টো যদিহে আপোনালোকে ভাল পালে তেতিয়া এটা লাইক দিব, শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ।